So hello, Bonokol. So akora je apnko notun video la apnar sokolke swagatam jaisu. So aji eta unboxing kore bostu etu. Etu bostu ami এখন মই আনবক্সিং সুইখন আপোনাক জানে সো নতুন হে আপোনাক সকলোকে সকলোকে স্বাগতম জানাইছো সো আজি ভিডিওতে আনবক্সিং কৰিম গম পাইছে সো আজি আমি ভিডিওটো এটা আৰম্ভ কৰো তেম প্ৰথম পৰা হেকলকে যাব তেতিয়া আপোনাক কি খুলছো গম পাবো দেই এতিয়া নকও এটা আপুনি খোলা বিচাৰে কম এইটো থৈ লও এটা কথা কওঁ এইটোতো মই এতিয়ালৈকে আনবক্সিং নাই কৰা তো আনবক্সিং নকৰাকৈ এই চিলটো খোলা আছে চাই লওক মইতো আনবক্সিং এই অসম কৈছোঁ মই এইটো খুলিছোঁ আৰু এইটো চাওক এইটো মই কাটিছোঁ এইটো আনবক্সিং মই এইটো কৰা নাই এইটো কেনেকৈ ফালিছে এইটো লেখমতে এইটো ফাল খাটি কোন লাগে সম্পূৰ্ণ চিল থাকিব লাগে কিন্তু কেনেকৈ চিল আছে এইটো মই নাজানো এইটো কোম্পানীহে গম পাব এতিয়া সেইটো যদি কিবা যে ভিতৰত মিচিং হয় এইটো মই আকৌ ৰিটাৰ্ণ কৰি দিম আপোনালোকে জনা আছে মই এটা এইটো ড্ৰিল মেচিন কিনিছিল চ' ড্ৰিল মেচিন এটা স্ক্ৰু লাগে স্ক্ৰুখিনি যিহেতু এইটো স্ক্ৰু একদম ফাল এইটো চালক এইটো অ' বেটিটো নালাগে এই স্ক্ৰুটো আপোনাৰ দুটামান মাৰিলেই যোনটো বিটটো এইটো ফাল মানে কি দোকানৰ পৰা বাহিৰৰ পৰা একদম ভাল ব্ৰেণ্ডেড নহয় চ' দুটামান স্ক্ৰু মাৰিলে মানে শ্লিপ হৈ যায় ফাল বেয়া মানে সেইকাৰণে মই এইটো অৰ্ডাৰ কৰিছিলোঁ আমেজনৰ বেচিক চ' ৰাখকচোন এইটোতো আনবক্সিং খোলাই আছে মইতো খোলা নাছিলোঁ দেখুৱাই আছোঁ আকৌ দেই বক্স খালি এইটো বক্স এইটো এইটো বাৰু সম্পূৰ্ণ পেকিঙে আছে এইটো চব চাইডৰ ফালৰ পৰা চবফালে চবফালে পেকিং আছে এইটো মই এতিয়া মই আনবক্সিং কৰিম এইটো দেই মই আনবক্সিং কৰিম আজি কি হৈছে নাজানো দেই একচুৱেলি মোৰ এটা প্ৰব্লেম কি মই যিকোনো বস্তু জব জামকৈ ফুৰিবলৈ মন নাযায় আৰু ভাঙিবলৈ মন নাযায় বেয়া কৰিবলৈ মন নাযায় সেইকাৰণে মই আৰামত ধীৰে আছিলে লাহে লাহে খোলোঁ এনেই আৰামচোন ঘামক ঘামাকৈ এনেকৈ ঘামাক ঘামাকৈ পেলাই কি লাভ আমি বস্তুটো আফানি কৰাহে হ'ব তুমি বিচাৰিছে ভগা হাঁহ পৰা ৰিটাৰ্ণ দিবলৈ বেয়া হ'ব কৈছে এনেকৈ এনেকৈ ভিডিঅ' কৰিবি ভাঙিবি তই আমাক ৰিটাৰ্ণ দিবি তেনে কথাটো হয় নাই বেয়া হয় নাই বাৰু ত' সেইকাৰণে মই আৰামত মোবাইলত থ'লোঁ আৰামত খোলোঁ দেই আৰামত খোলোঁ বেটিটো খুলিম আৰামত উলিয়ালোঁ আৰামত এনেকৈ দিলোঁ অ' মাই গড আৰামত ল'লোঁ আৰামত কোনটো ল'লোঁ আৰামত নোলায় এই আৰামত দিলোঁ এইটো বেয়া এইটো বিদিল বিট খুলিব লাগিব এইটো কিমান সোনকালে বেয়া গ'ল চাওক এইটো এইটো বস্তু ফকাছ নাই মোৰ বাবা দেই সস্তীয়া ফোন যে কি ক'ব উপায় নাই ফোনটো আছিলে সস্তীয়া ন আমি সস্তীয়া মানুহ চ' সস্তীয়া এইটো কৈ যাব না ফকাছ ন আইফোনটো ল'ব বাৰু কাট নাই একেবাৰে কাট এইটো দূৰৰ পৰা এনেকৈ খুলিব লাগিব মাৰি মাৰিব পাৰি এনেকৈ দূৰৰ পৰা এইটো এইটো দূৰৰ পৰা আছিলে ওচৰৰ পৰাই মাৰিবলৈ ভাল মই আকৌ খুলিম এইটো এই আপোনালোকক এতিয়া মই এটা স্ক্ৰু
সো মই এডহত লৈ আহিলোঁ আপোনাৰ তিনিটা স্ক্রু, এই তিনিটা চাইলক, এইটো এক ইঞ্চি, এইটো ডেৰ ইঞ্চি, এইটো দুই ইঞ্চি, এইকেইটা চাইলক দেখিলে ইউ গট ইট। সো মই এতিয়া ইয়াত এটা মাৰি চাম, আপোনালোকক দেখুৱাম মাৰি পিনি কোনটো বেছিকৈ সোমায় ভালকৈ সোমায়। সো লেটছ ষ্টাৰ্ট। চুম্বক নাই ধৰা ৰে, চুম্বক আছে, চুম্বক আছিলে বুলি কৈছে, চুম্বক নধৰি দেৱে, এইটো ইয়াত মাৰিম দেই। বহুত ভাল ৰে, কচম কৈছোঁ, একটো একচু শ্লিপ মৰা নাই। এইটো যোনটো পুৰণাটো আছিলে মই দেখাইছোঁ, এক মিনিট এক মিনিট, যোনটো বাহিৰৰ দোকানৰ পৰা কিনিছিলোঁ এইটো ইমান ফাষ্টত ভালকৈ নাযায়, মানে অলপতে শ্লিপ মাৰি দিয়ে। এতিয়া খুলি আনিম, গল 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 গল, এইটো একচুৱেলি দীঘল অলপ বেয়া হয়, চুটি ল'ম মই। এইটো ডেঞ্চি মাৰি ৰখাম, এইটো বেলেগ চাই লওক, এইটো এতিয়া ডেঞ্চি মাৰি এইটো বেলেগ টাইপতে মাৰিম, চাওক আকৌ এইটো এতিয়া এইটো মাৰিছে, বাট এইফালে ওলাই, এইফালে ওলাই গ'ল কাৰণে শ্লিপ মাৰিছে, বস্তু যাব পৰা নাই যে, এতিয়া গুচি যাব চাব। হৈ গ'ল, চ' এয়া আছিলে আজি চাইলক, এইখিনি এইখিনি এইখিনি, চ' বস্তুখিনি বেয়া নহয়, ভালেই, মই অকণমান টেষ্ট কৰি চালোঁ, মানে এইফালৰ পৰা ঢেৰ ফুটা কৰিলোঁ, চাই লওক কিমান ফুটা কৰিলোঁ, বহুতকেইটা ফুটা কৰিলোঁ, বহুতখিনি চালোঁ টেষ্ট কৰি, ভাল নাই বস্তু কি হয় অলপ, এইটো দিন কৰি ফুটা কৰি ল'বলৈ, তেতিয়া দিনটো ফুটা কৰি ল'লে বস্তুটো এই স্কুলটো ধুনীয়াকৈ সোমাই যায় আৰু আপোনাৰ নটটো শ্লিপ নকৰে, যোনটো হাৰ্ড কাঠ হয় সেই কাঠটোত মানে এইটো অলপ শ্লিপ ওপৰত শ্লিপ মাৰিবলৈ হয় যাতে মানে নটটো সোমাই নাযায়, চ' সেইটো কাৰণে অলপ মানে বেয়া, বাকী আপোনাৰ এনেই ঠিকে আছে, বস্তুটো কোনোবা আপুনি যদি ফুটাটো উলিয়াই লৈছে যদি সোমাই দিয়ে বিন্দাছ ধুনীয়াকৈ যাব, আপুনি টেনশ্যনে নাই। চ' ইমানে আজিতো আজিলৈ মোৰ ভিডিঅ'টো ইমানে, অ' মোৰ ছেমিষ্টাৰ ওলাই আছে, চ' আজিলৈ মোৰ ভিডিঅ'টো ইমানে, চ' যদিহে মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাৰিব, আৰু কাষতে যোন কাষতে যোনটো ঘণ্টা বেলেগ আছে সেইটো ক্লিক কৰিব যদি মই নতুন ভিডিঅ' আনো, চবতকৈ আগতে আপুনি দেখি পাব। চ' আজিলৈ বাই বাই, নেক্সট টাইম আকৌ নেক্সট ভিডিঅ'লৈ আহি আছোঁ, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, তেতিয়া মনটো ভাল লাগে, ভাই অলপ হেল্প মানে কি অলপ ছাপৰ্ট কৰক, লাইক কৰক, কমেণ্ট কৰক আৰু ছাবস্ক্ৰাইব কৰি দিয়ক চেনেলটো, তেতিয়া মই অলপ ছাপৰ্ট কৰক, তেতিয়া ভাল লাগে। চ' আজিলৈ বাই বাই, নেক্সট ভিডিঅ'লৈ আহি আছোঁ, টাটা, বাই বাই।